কি বনাব আহিছা তুমি কিচেনত? কিবা ৰেচিপি? কিহৰ ৰেচিপি? গাখীৰৰ চৰবত। গাখীৰৰ চৰবত বহুত ইজি হয় আৰু টেষ্টি হয়। আজি এতিয়ামে আপোনালোকৰ লগত শ্বেয়াৰ কৰিব গাখীৰৰ এটা ধুনীয়া ৰেচিপি ন। আমাৰ এতিয়া গেছটো ফাৰ্ষ্ট জ্বলাই দিম, হ'ব? নকৰিবা, মই দি আছো। এয়া মই এতিয়া গেছটো জ্বলাই দিলোঁ। এতিয়া মই জুইটো মিডিয়াম ফ্লেমত দিম। এতিয়া এগিলাচ গাখীৰ দিব এতিয়ামে। লাহে লাহে অ'হো, অকণমান পৰিলে বাৰু, একো নহয় দিয়া, একো নহয়, তেনেকৈয়ে শিকিবা ন। এতিয়া এগিলাচ ইয়াত গাখীৰ দিলোঁ। এতিয়া গাখীৰখিনি বইল হ'বলৈ দিম। ইয়াতে দিব এতিয়ামে ইলাচি, ইলাচি গুড়ি চাপৰি যাব চাব, আৰু এচামুচ চেনি, আৰু এচামুচ চেনি দিব। চেনিটো আপোনালোকে মিঠা যিমান খাই ভাল পায় সেইখিনি দিব। এতিয়া গাখীৰখিনি অকণমান ডা ধুবলৈ দিম, এনেকৈ মাজে মাজে লৰাই দিব। ফ্ৰেণ্ডছ, গাখীৰখিনি ডা হ'ল, এতিয়া বন্ধ কৰিম, এতিয়া বন্ধ কৰিম। এচামুচ এক গিলাচত এপল দিম। এপলখিনি মই ৰুকি লৈছোঁ। এতিয়া এটা গিলাচত এচামুচ এপল দিলে এতিয়ামে, আৰু ইয়াতে দিব আৰু এচামুচ মই ৰুহাবজা চৰবত দিছোঁ, চৰবত যিটো পায় সেইটো এচামুচ দিছোঁ। আপোনালোকে ইয়াতে ফুড কালাৰো ব্যৱহাৰ কৰিব পাৰে, দেখিবলৈ বৰ ধুনীয়া হয়। এতিয়া আৰু এটা বস্তু ইয়াতে যাব, আহি দিয়া, আৰু ইয়াতে যাব এয়া এচামুচ দুচামুচ দিয়া, দুচামুচ টোপমা, টোপমা খুব হেলদি হয় এইটো বাচ্চাৰ কাৰণেও। এচামুচ গাখীৰ, এচামুচ গাখীৰ দিম নেকি? এচামুচ নহয়, এগিলাচ, এগিলাচ, এগিলাচ চামুচ আহিব লাগিব ৰবা। এতিয়া এইখিনি এনেকৈ মিলাই দিব। ওপৰত গাৰ্নিচিঙৰ কাৰণে পিষ্টা বা এনেকুৱাকৈ আলমণ্ড দি দিব পাৰে। দেখিবলৈও ধুনীয়া আৰু খাবলৈও টেষ্টি। এয়া আমাৰ হেলদি গাখীৰৰ চৰবত ৰেডি। আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ জনালোঁ ভিডিঅ'টো চোৱাৰ বাবে আৰু আমাক মৰম দিয়াৰ বাবে। পুনৰ এবাৰ লগ পোৱাৰ আশাৰে আজিলৈ এৰিছোঁ। ধন্যবাদ।